Namaskar Sunny Technology YouTube channel or Dohok Kokoloi Moisani of Nalu Hokoloke Punarber Swagatom Zanesu, Dohok Kokol Adihondia, Rajohonor Lokote, Antorasta Buhukita, Gurutapurno Kabar, Jugutu Hose, Arunito, Enikodhonor, Kabar Homo, Patiki Bolioles, and Elder Subscape Koribo, our Logote, Etakui like Korea Magutkaito Koribo, Tohok Azir Potom to Kaboroli Agbaho, Dohok Kokol Azir Potom to Kabore Hose, Tangor Kabur, Surikori Bidut Luisaniki, Hapodan, Bidut Bibake Solace Obizan. A মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ বিদ্যুৎ চুৰি কৰাসকল সাৱধান বিদ্যুৎ বিভাগে চলাইছে মাৰাথন অভিযান বিদ্যুৎ চুৰিৰ বিৰুদ্ধে হৰব বুকাজান বিদ্যুৎ বিভাগ অভিযানত ধৰা পৰিল বিদ্যুৎ চুৰি কৰা বহু পৰিয়াল বিশেষ কৌশলৰে চুৰি কৰি আহিছিল বিদ্যুৎ চুৰি কাৰ্য ধৰা পৰাৰ পিছতে বিদ্যুৎ কৰ্তন কৰিলে বিভাগে জব্দ কৰে বহু সামগ্ৰী পানী তোলা মেচিন ঘৰৰ এচি আৰু চুৰি কাৰ্যত ব্যৱহৃত অন্যান্য সামগ্ৰী জব্দ কৰা হৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ দুই নম্বৰ খবৰটি হৈছে জেললৈ প্ৰেৰণ কৰাৰ পাছতে প্ৰচণ্ড বুকুৰ বিষ বিতৰ্কিত বঙালী নেতা প্ৰদীপ দত্তৰ এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ জেললৈ প্ৰেৰণ কৰাৰ পাছতে প্ৰচণ্ড বুকুৰ বিষ বিতৰ্কিত বঙালী নেতা প্ৰদীপ দত্তৰ নিখাই হিলছৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰচণ্ড বুকুৰ বিষৰ কাৰণে নিখা প্ৰায় 2 মান বজাত Hilsor Kendio Kargar Pra Medicalot Bortikora Hoisil, Bitter Kitoneta Prodip Dottoroyok, Bise, Nika Hilsor Medicalot, Bortikoresil, Zel Kutipoke, Nika Medicalot, Sikicha Solar Pasot, Husto Hoyote, Tekete, Zarbabe Hospital, Kisuhomer Harpisote, Hospitaler Pras Apollo de Netagoraki, Hospitaler Pras Apollo, Unumoti Dier Pisote, Punor Zeloluze, Bitter Kito, Bongali Netagoraki. উল্লেখ কৰা কালি 27 নম্বৰ সন্ধিয়া দেখদুহৰ অপৰাধত হিলছৰ আৰক্ষী আটক কৰি কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল বিতৰ্কিত বঙালী নেতা প্ৰদীপ দত্তৰয়ক 3 নম্বৰ খবৰটি হৈছে 3 ডিসেম্বৰ পূৰ্বে আবেদন কৰক অন্য বৰ্ণৰ হম দম্পত্ৰিক চৰকাৰে দিব আৰ্থিক সাহায্য এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ অন্য বৰ্ণৰ বিবাহিত চৰকাৰৰ পৰা লাভ কৰিব আৰ্থিক অনুদান 3 ডিসেম্বৰ পূৰ্বে আবেদন কৰক অন্য বৰ্ণৰ দৰা আৰু কইনাৰ বিবাহত চৰকাৰৰ বিশেষ আসনি এই মুহূৰ্তত এটা ডাঙৰ আসনি দৰ্শকসকলৰ বাবে লৈ আহিছো পতি পত্নীৰ এগৰাকী হ'ব লাগিব অনুসূচিত জাতিৰ এগৰাকী হ'ব লাগিব সাধাৰণ শ্ৰেণীৰ অৰ্থাৎ যদি হিন্দু লৰে মুছলিম ছলী বিয়া পাতিছে মুছলিম লৰে যদি হিন্দু ছলী বিয়া পাতিছে তেনেহলে আসনিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব 3 ডিসেম্বৰ পূৰ্বে আপোনালোকে কৰিব লাগিব 2019ৰ পৰা 21ৰ ভিতৰত বিবাহ পাখত আবদ্ধ হোৱা সকলে লাভ কৰিব এই সুবিধা 2019ৰ এপ্ৰিলৰ পৰা 2021ৰ মাৰ্চৰ ভিতৰত বিয়া হোৱা দম্পতীহে কৰিব পাৰিব আবেদন দম্পতীৰ বার্ষিক আয় 5 লাখৰ ভিতৰত থাকিব লাগিব 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 3000 টকা দি ভাৰতত প্ৰৱেশ কৰা দুজন বাংলাদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলক হে বাংলাদেশী দুজনৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছো পুনৰ অবৈধভাৱে অসমত প্ৰৱেশ কৰা দুগৰাকী বাংলাদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে করিমগঞ্জৰ সুৰাইবাৰী আৰক্ষীয়ে নিখা যাত্ৰীবাহী নৈশ বাছত তালাচী চলাই এই দুজন নাগৰিকক গ্ৰেপ্তাৰ কৰে লোক দুজনে বাংলাদেশৰ গোলাপগঞ্জৰ পৰা ত্ৰিপুৰাৰ আগৰতলা আখাউৰা সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিলে আগৰতলাৰ পৰা AS01H C6269 number এখন নৈখ বাছৰে অসম পৰিবহৰ প্ৰাক মুহূৰ্তত বাংলাদেশী নাগৰিক দুজনক গ্ৰেপ্তাৰ কৰে কলিকতালৈ যাব অহা বুলি আৰক্ষীৰ জেৰাত মুখ খোলা বাংলাদেশী লোক দুজনক ক্ৰমে মাহুফ বিল্লা 18 বছৰীয়া আৰু শেখ বাপ্পি 33 বছৰীয়া বুলি চিনাক্ত কৰা হৈছে জানিব পৰা মতে তেওঁলোক প্ৰতিজনে 3000 টকাৰ বিনিময়ত দালালৰ সহায়ত আগৰতলাৰ সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিলে বৰ্তমান তেওঁলোকক কুঠাপোছা অব্যাহত ৰাখিছে আৰক্ষী কৰ্তৃপক্ষই 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আছে নেকি এই বিশেষ 20 টকীয়া নোটখন কৰ্ডৰ কৰক চন 2030ৰ পৰা 2008ৰ ভিতৰত হৈ যাব পাৰে মুহূৰ্ততে লাখপতি দৰ্শকসকল এই মুহূৰ্তত আপোনালোকক স্ক্ৰীনত দেখাবলৈ চেষ্টা কৰিছো এখন হৈছে পুৰণা 20 টকীয়া নোট যদি আপোনালোকৰ তাত 2003ৰ পৰা 2008 চনৰ নোট আছে পুৰণা 20 টকীয়া তেনেহলে আপোনালোকে মুহূৰ্ততে হৈ যাব পাৰে লাখপতি গুৰুত্বপূৰ্ণ খবৰ হে আপোনালোকে খবৰটো মন দি শুনিব আছে নেকি এই বিশেষ 20 টকীয়া নোটখন খৰদৰ কৰক চন 2003ৰ পৰা 2008ৰ ভিতৰত হৈ যাব পাৰে মুহূৰ্ততে লাখপতি এখন বিশেষ 20 টকীয়া নোট যাৰ বিনিময়ত আপুনি হৈ পৰিব পাৰে মুহূৰ্ততে লাখপতি আজিকালি অনলাইনত বহুতো এনে সাইট আছে যি সাইটবোৰত পুৰণি নোট বা টকা বিক্ৰী কৰি বহুত টকাৰ মালিক হ'ব পাৰে
এইবাৰ এখন বিশেষ 20 টকীয়া নোটৰ নাম উচ্চাৰিত হৈছে অনলাইনত। যি 20 টকীয়া নোটখন 2003ৰ পৰা 2008 চনৰ ভিতৰৰ হ'ব লাগিব, লগতে থাকিব লাগিব সেই বিশেষ নোটখনৰ ওপৰত এটা বিশেষ নম্বৰ। বিমুদ্ৰাকৰণৰ পূৰ্বৰ পুৰণি ডিজাইনৰ এই নোটখন যদিহে আছে তেন্তে ইয়াক আজিয়ে বিক্ৰী কৰিব পাৰিব। নোটখনৰ ওপৰত থাকিব লাগিব 786 নম্বৰ। এই নম্বৰ থকা 20 টকীয়া নোটখনৰ অনলাইন মাৰ্কেটত প্ৰাৰম্ভিক মূল্য ধাৰ্য কৰা হৈছে 10,000 টকা, যি মূল্য বৃদ্ধি পোৱাৰ সম্পূৰ্ণ আশা আছে। ইয়াৰ লগতে 786 নম্বৰ থকা যদি অন্য নোটো আছে সেই নোটো আপুনি বিক্ৰী কৰিব পাৰে অনলাইন মাৰ্কেটত। এই বিশেষ নম্বৰটো বহুত লাকি নম্বৰ হিচাপে গণ্য কৰা হয়। 6 নম্বৰ খবৰটি হৈছে অসমত অসমীয়া ছাইনবোৰ্ড থাকিব, অসমীয়া বিৰোধী কাম কৰি থাকিলে আৰু অধিক ব্যৱস্থা লোৱা হ'ব। প্ৰদীপ দত্তৰ গ্ৰেপ্তাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে, এনেকুৱা কাম কৰি থাকিলে আৰু অধিক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। বৰাকৰ ৰাইজ আমাৰ লগত আছে, বৰাকৰ ৰাইজে আমাক প্ৰশংসা কৰিছে বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। অসমত অসমীয়া ছাইনবোৰ্ড থাকিব বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য প্ৰকাশ কৰিছে। অসমত অফিচিয়েল ভাষা অসমীয়া, অসমীয়া বিৰোধী কাম কৰি থাকিলে আৰু অধিক ব্যৱস্থা লোৱা হ'ব। ইয়াৰ লগতে দৰ্শকসকল, এই মুহূৰ্তত 7 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ঋণৰ বোজা সহিব নোৱাৰি এটা পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই পান কৰিলে বিষ, মৃত্যু 4জনৰ। দেশত প্ৰতিদিনেই বহু আত্মহত্যা সংঘটিত হয়। ইয়াৰ মাজতে প্ৰায় 2 দিন পূৰ্বে মধ্যপ্ৰদেশৰ পৰা সামূহিক আত্মহত্যাৰ খবৰ পোহৰলৈ আহিছে। মধ্যপ্ৰদেশৰ ভূপালৰ এটি পৰিয়ালে সামূহিক আত্মহত্যাৰ চেষ্টা কৰে। এই ঘটনাত বৰ্তমানলৈ 4জনৰ মৃত্যু হয়। পৰিয়ালৰ মুখ্য ব্যক্তি সঞ্জীৱ জুখীৰ নিশা মৃত্যু হয়। শুকুৰবাৰে সঞ্জীৱৰ কনিষ্ঠ কন্যা পূৰ্বীৰ মাতৃ নন্দিনীৰ মৃত্যু হয়। শনিবাৰে ডাঙৰ কন্যা গ্ৰীষ্মাৰ মৃত্যু হয়। বৰ্তমান পৰিয়ালটোৰ কেৱল এগৰাকী মহিলা জীৱিত আছে। উল্লেখ্য যে ঋণৰ বোজা সহিব নোৱাৰি এগৰাকী মেকানিকৰ পৰিয়ালৰ 2 কন্যা, তেওঁৰ পত্নী আৰু মাতৃয়ে বিষ পান কৰি আত্মহত্যাৰ চেষ্টা চলায়। ইয়াৰ পূৰ্বে তেওঁলোকে পোহনীয়া কুকুৰটোকো বিষ খুৱাইছিল। এই সামূহিক আত্মহত্যাৰ বাবে পৰিয়ালটোৱে কেইগৰাকীমান লোকক দোষাৰোপ কৰে, যিয়ে টকা উভতাই লোৱাৰ বাবে পৰিয়ালটোক প্ৰতাৰিত কৰিছিলে। জানিব পৰা মতে পৰিয়ালটোৱে কোল্ডিঙত বিষ মিহলাই পান কৰিছিল। মৃত্যুৰ পূৰ্বে তেওঁলোকে ছুইচাইড নোটত তেওঁলোকৰ ঋণৰ বোজাৰ কথা উল্লেখ কৰে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে অসম মেঘালয় সীমান্তত উপস্থিত 2 ৰাজ্যৰ প্ৰতিনিধি, অসমৰ বৃহৎ অঞ্চল মেঘালয়ত চামিল হোৱাৰ ইংগিত। দেওবাৰে পুনৰ অসম মেঘালয় সীমান্তৱৰ্তী বুকুৰ গেমেৰিমুৰা জয়পুৰ কিষ্টানপাৰাত উপস্থিত হয় 2 ৰাজ্যৰ প্ৰতিনিধি, অসমৰ মন্ত্ৰী অতুল বৰাৰ নেতৃত্বত আৰু মেঘালয়ৰ মন্ত্ৰী ৰেণিকটন লাংডুহ টংখাৰ নেতৃত্বত সীমান্তত উপস্থিত হয় 2 ৰাজ্যৰ প্ৰতিনিধি দল। বুকু সমষ্টিৰ বিধায়িকা নন্দিতা দেখেও সংগ দিয়ে অসমৰ দলত। সীমান্তৱৰ্তী মালাং জয়পুৰ, আমাগাঁও, হৌহাপাৰ আৰু মালাং খালবাৰী এই 4খন গড় ৰাজ্যৰ মতামত গ্ৰহণ কৰে 2 ৰাজ্যৰ প্ৰতিনিধিয়ে। অধিকাংশ গাৰো লোক মেঘালয়ত চামিল হোৱাৰ মত প্ৰদান কৰে। ইফালে অঞ্চলটোত বসবাস কৰা ৰাভা সম্প্ৰদায়ৰ লোকে অসমতেই থকাৰ মতদান দিয়ে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ইছলামিক মৌলবাদী সংগঠনৰ ইংগিতত কাম কৰিছে প্ৰদীপ দত্তৰয়ে, শিলাদিত্য দেৱৰ বিস্ফোৰক মন্তব্য। প্ৰদীপ দত্তৰয়েক তোলা ধনা শিলাদিত্য দেৱৰ, ইছলামিক মৌলবাদী সংগঠনৰ ইংগিতত কাম কৰাৰ অভিযোগ প্ৰদীপ দত্তৰয়ৰ বিৰুদ্ধে। মমতা বেনাৰ্জীৰ পৰা সহায় বিচৰাৰ প্ৰসংগটো কটাক্ষ কৰিছে শিলাদিত্য দেৱে। অসমৰ বঙালীসকলৰ প্ৰতিনিধি নহয় মমতা বেনাৰ্জী, সমগ্ৰ বঙালী জাতিক প্ৰতিনিধিত্ব কৰে মমতা বেনাৰ্জীয়ে, প্ৰদীপ দত্তৰয়ক তোলা ধনা শিলাদিত্য দেৱৰ, ইছলামিক মৌলবাদী সংগঠনৰ ইংগিতত কাম কৰাৰ অভিযোগ প্ৰদীপ দত্তৰয়ৰ বিৰুদ্ধে। মমতা বেনাৰ্জীৰ পৰা সহায় বিচৰাৰ প্ৰসংগটো কটাক্ষ কৰিছে শিলাদিত্য দেৱে। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে বঙালী অসমীয়াৰ মাজত কাজিয়া নলগাওঁ বুলি ক'লে সহায় কৰিম, বঙালী অসমীয়াৰ মাজত কাজিয়া নলগাওঁ বুলি ক'লে সহায় কৰিম। প্ৰদীপ দত্তৰয়ক হিমন্ত বিশ্ব শৰ্মাই দিলে এটা উপায়। প্ৰদীপ দত্তৰয়ে ক'ব লাগিব অসমীয়া বঙালীৰ মাজত কাজিয়া নলগাওঁ বুলি। বৰাকত অসমীয়া মানুহে চাকৰি কৰে, ডিব্ৰুগড়ত বৰাকৰ মানুহে চাকৰি কৰে। বৰাকত অসমীয়া মানুহক হত্যা কৰিব খুজিছিল প্ৰদীপ দত্তৰয়ে, ব্ৰহ্মপুত্ৰ উপত্যকাত বঙালী মানুহক হত্যা কৰিব বিচাৰিছিল প্ৰদীপ দত্তৰয়ে। বঙালী অসমীয়াৰ মাজত কাজিয়া নলগাওঁ বুলি ক'লে সহায় কৰিম, প্ৰদীপ দত্তৰয়ক হিমন্ত বিশ্ব শৰ্মাই দিলে এটা উপায়। প্ৰদীপ দত্তৰয়ে ক'ব লাগিব অসমীয়া বঙালীৰ মাজত কাজিয়া নলগাওঁ বুলি, বৰাকৰ অসমীয়া মানুহে চাকৰি কৰে। দৰ্শকসকল, আজিৰ 11 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা ডাঙৰ খবৰ, কা বাতিল কৰক আব্দুল খালেকৰ মন্তব্য।
পুনৰ দাবী উঠিছে কা বাতিলৰ, কা অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ। কা বাতিলৰ দাবী জনাইছে আব্দুল খালেকে। নামনি অসমৰ মুছলমানসকলে সদায় অসমীয়া, কোনোবাই স্বীকৃতি নিদিলেও নামনি অসমৰ মুছলমান সদায় অসমীয়া। বদনে মানানি শত্ৰুপক্ষৰ হাতত নিজৰ স্বজাতিক সঁপি দিছিল। সংবাদমেলত এই মন্তব্য কৰিছে কংগ্ৰেছৰ আব্দুল খালেকে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব।